লাইভ অনুষ্ঠানত ভয়ংকৰ হাঙ্গামা। নিউজ 18 অসম নর্থ ইষ্টৰ নির্বাচনী অনুষ্ঠানত যুযুধান নেতা পালি নেতা দলীয় কর্মী সমর্থক। চাওক এই ভয়ংকর পরিস্থিতি। নির্বাচনী অনুষ্ঠানত কথাৰে ভেটিব নোৱাৰি প্ৰত্যক্ষ সংঘাতত নামিল ৰাজনৈতিক দলৰ দুই ফৈ। ধুবুৰীৰ মানকাচৰত নিউজ 18 অসম নৰ্থ ইষ্টৰ জ্যেষ্ঠ সহযোগী সম্পাদক পাৰ্থজ্যোতি বৰাৰ নিৰ্বাচন এক্সপ্ৰেছত সৃষ্টি হল ৰাজনৈতিক হিংসাৰ। উত্তেজনা দমাব নোৱাৰি কথাৰে ভেটিব নোৱাৰি এইদৰে চকীলৈ যুঁজ বাগৰত নামিল দুই ৰাজনৈতিক দলৰ একাংশ নেতা কৰ্মী। অনুষ্ঠানত অংশ লবলৈ সমবেত হৈছিল কেইবাটাও দলৰ কৰ্মী আৰু সমৰ্থক। অনুষ্ঠান আৰম্ভ হোৱাৰ পাছতে চূড়ান্ত ৰূপত প্ৰকট হল দুটা দলৰ নেতা কৰ্মীৰ অসহিষ্ণুতা। গণতান্ত্ৰিকভাৱে নিজৰ মতামত প্ৰকাশ কৰাৰ সলনি এটা দলে আক্ৰমণৰ লক্ষ্য কৰি ললে আনটো দলক, আনকি বহি থকা চকী দাঙি মাৰপিট কৰিলে দুয়োটা পক্ষই। আক্ৰমণ প্ৰত্যাক্ৰমণ লণ্ডভণ্ড হল অনুষ্ঠানথলী। কাৰো বাদ কোনেও নুশুনা অৱস্থা হল মানকাচৰৰ অনুষ্ঠানত। বহু সময় ধৰি উত্তপ্ত হৈ থাকিল পৰিস্থিতি। শেষত নিউজ 18ৰ জ্যেষ্ঠ সহযোগী সম্পাদকগৰাকীৰ হস্তক্ষেপত শান্ত হল পৰিস্থিতি। দীৰ্ঘ সময়ৰ কাজিয়া আৰু সংঘাতৰ পাছতো এটা সময়ত পুনৰ আৰম্ভ হৈ সুকলমে সমাপ্ত হল নিৰ্বাচন এক্সপ্ৰেছ শীৰ্ষক অনুষ্ঠান। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।